লেচনটো আচলতে নেলছন মেণ্ডেলাৰ আত্মজীৱনী দ্য ৱাক টু ফ্ৰীডম নামৰ ডাঙৰ কিতাপখনৰ পৰা তুলি অনা হৈছে কিছু অংশ মাত্ৰ। প্ৰথমতে জানি লওঁ আহা নেলছন মেণ্ডেলা কোন আছিল। হি ৱাজ দ্য ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অফ ছাউথ আফ্ৰিকা। তেওঁ আচলতে ছাউথ আফ্ৰিকাত চলি থকা চেটকাই চৰকাৰৰ দমনমূলক শোষণমূলক শাসনৰ বিৰুদ্ধে বিদ্ৰোহ কৰি এসময়ত গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হ'ব পাৰিছিল ৰাষ্ট্ৰপতি হিচাপে আৰু 1994 পৰা 1999 চনলৈকে ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁৰ জন্ম হৈছিল 1918 চনৰ 18 জুলাইত আৰু মৃত্যু হৈছিল 2013 চনৰ 5 ডিচেম্বৰত। এতিয়া চাওঁ আহা লেচনটোত আছে কি। 10th May dawn bright and clear. dawn মানে হ'ল ৰাতিপুৱা, ইয়াত ষ্টাৰ্টেড বুজাইছে। 10 মে'ৰ দিনটো আৰম্ভ হৈছিল খুব উজ্জ্বলভাৱে, খুব ফৰকালভাৱে। For the past few days I had been pleasantly besieged. besieged মানে হ'ল surrounded, ঘেৰি থকা। by dignitaries. dignitaries অৰ্থ হ'ল important person, গুৰুত্বপূৰ্ণ মানুহ, বিশিষ্ট লোক। and world leaders who were coming to pay their respects before the inauguration. আচলতে কাহিনীটো আগতে আমি জানি ল'ব লাগিব। সেই সময়ত নেলছন মেণ্ডেলাৰ চৰকাৰ গঠন হৈছে, ইতিমধ্যে ইলেকশ্যন হৈ গৈছে, তাৰপিছত তেওঁলোক নিৰ্বাচিত হৈছে আৰু তেওঁৰ শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হ'বলৈ গৈ আছে। তাৰ আগতে কেইদিনমান তেওঁ কি কৰিছে, গোটেই পৃথিৱীৰ নেতা আৰু বিশিষ্ট লোকসকল আহি তেওঁক ঘেৰি ধৰিছে তেওঁক সন্মান জনাবৰ কাৰণে। The inauguration would be the largest gathering ever of international leaders on South African soil. South Africaৰ মাটিত গোটেই বিশ্বৰ নেতাসকলে ভিৰ কৰা সেইটোৱে আছিল আটাইতকৈ ডাঙৰ অনুষ্ঠান। The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria. Pretoria হ'ল সেই সময়ৰ ছাউথ আফ্ৰিকাৰ কেপিটেল চিটি। এম্ফিথিয়েটাৰ মানে হ'ল মুকলি মঞ্চ আৰু ছেণ্ডষ্টন তোমালোকে জানাই বালিয়াশিল। প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিঙত যিটো ছেণ্ডষ্টনে বনোৱা মুকলি মঞ্চ আছিল তাতে শপত গ্ৰহণ অনুষ্ঠানটো অনুষ্ঠিত হৈছিল। For decades, this have been the seat of white supremacy. দশক ধৰি এই ঠাইডোখৰ আছিল শ্বেতাংগসকলৰ শক্তিৰ পৰিচায়ক। And now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. Democratic মানে গণতান্ত্ৰিক, non-racial মানে কোনো জাতি প্ৰতিনিধিত্ব নকৰা, জাতিগত বৈষম্য নথকা, আৰু ইনষ্টলেশ্যন মানে হৈছে স্থাপন হোৱা। এই প্ৰথমবাৰৰ কাৰণে ছাউথ আফ্ৰিকাত গণতান্ত্ৰিকভাৱে নিৰ্বাচিত নন ৰেচিয়েল চৰকাৰ গঠন হ'ব আৰু সেই চৰকাৰ গঠনৰ কাৰণে শপত গ্ৰহণৰ কাৰণে সেইদিনা সেই মুকলি মঞ্চত বিভিন্ন ৰঙৰ বিভিন্ন জাতিৰ মানুহ গোট খাইছে আৰু এনেকুৱা দেখা গৈছে যেন ৰামধেনু ৰংহে গোট খাইছে, মানে তাত অকল বগা মানুহেই নাই। On that lovely autumn day, I was accompanied by my daughter Zenoni. এতিয়া 10 মে' বুলি আগতে কোৱা হৈছে আৰু সেইটো কোৱা হৈছে অটাম ডে। অটাম মানে হ'ল শৰৎকাল। এতিয়া আমাৰ ভাৰতবৰ্ষৰ মানুহৰ কাৰণে 10 মে'টো কেতিয়াও অটাম হ'ব নোৱাৰে। 10 মে'ত আমাৰ কি, মে' মাহত এতিয়া আমাৰ স্প্ৰিং চলি থাকে, স্প্ৰিং ছিজন চলি থাকে। কিন্তু ছাউথ আফ্ৰিকা আমি জানো যে যিহেতু দক্ষিণ গোলাৰ্ধত আমাৰ সৈতে সম্পূৰ্ণ ওলোটা হৈ পৰে, দক্ষিণ গোলাৰ্ধত হোৱাৰ কাৰণে তাত মে' মাহটো আটাম ছিজন হয়। সেইদিনা সেই শৰৎকালৰ সুন্দৰ দিনটোত নেলছন মেণ্ডেলাৰ লগত আছিল তেওঁৰ জীয়েক জেনানী। On the podium, Mr. de Klerk was first sworn as the second deputy president. প্ৰথমে মিষ্টাৰ ডে ক্লাৰ্কক দ্বিতীয় উপ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰোৱা হ'ল। Then Thabo Mbeki was sworn in as first deputy president.
আৰু তাৰপিছতে থাবো এম্বেকিক প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰা হ'ল। When it was my turn, I pledged to obey and uphold the Constitution and to devote myself to the well-being of the Republic and its people. আৰু যেতিয়া নেলছন মেণ্ডেলাৰ পাল পৰিল, তেওঁক যেতিয়া শপত গ্ৰহণ কৰোৱা হ'ল, তেওঁ তেতিয়া শপত ল'লে যে তেওঁ সংবিধান মানি চলিব আৰু নিজকে সাউথ আফ্ৰিকাৰ গণতন্ত্ৰৰ কাৰণে উৎসৰ্গা কৰিব। To the assembled guests and the watching world, I said, তাত যিসকল অতিথি গোট খাইছিলে আৰু গোটেই পৃথিৱীৰ মানুহে যিহেতু চাই আছিলে অনুষ্ঠানটো টিভি যোগেদি, নানা নিউজ চেনেলৰ যোগেদি, নেলছন মেণ্ডেলাই তেওঁলোকক ক'লে, Today all of us do by our presence here confer glory and hope to newborn liberty. আজি আমি ইয়াত সকলোৱে উপস্থিত হৈ নতুনকৈ যি স্বাধীনতাৰ জন্ম হৈছে সেই স্বাধীনতাক আমি গৰিমা প্ৰদান কৰিছোঁ আৰু আশা প্ৰদান কৰিছোঁ। Out of the experience of an extraordinary human disaster, এই ফ্ৰেজটো মন কৰিবা, ইয়াৰ অৰ্থ হৈছে অসাধাৰণ মানৱীয় ধ্বংসলীলা that lasted too long. এতিয়া এই অসাধাৰণ মানৱীয় ধ্বংসলীলাতনো কি? আগতেই কোৱা হৈছে যে নেলছন মেণ্ডেলা ৰাষ্ট্ৰপতি হোৱাৰ আগলৈকে তাত শ্বেতাংগসকলৰ চৰকাৰ চলিছিল। শ্বেতাংগসকলে কৃষ্ণাংগসকলক অমানসিক উৎপীড়ন কৰিছিল, তেওঁলোকক সমান অধিকাৰ দিয়া হোৱা নাছিল, তেওঁলোকে ছেকেণ্ড ক্লাছ চিটিজেন হিচাপে থাকিব লাগিছিল, তাত তেওঁলোকৰ অধিকাৰ নাছিল, পদে পদে তেওঁলোকক ডিছক্ৰিমিনেট কৰা হৈছিল, পদে পদে তেওঁলোকক অত্যাচাৰ উৎপীড়ন কৰা হৈছিল। এনেকৈ বহুত বছৰ ধৰি চাউথ আফ্ৰিকাৰ ক'লা লোকসকলে, কৃষ্ণাংগসকলে যি নিষ্পেষণৰ অভিজ্ঞতা লাভ কৰিলে, must be born a society of which all humanity will be proud. নেলছন মেণ্ডেলাই কৈছে যে সেই অভিজ্ঞতাৰ পৰা আমি এনেকুৱা এখন সমাজৰ গঢ় দিব লাগিব যিখন সমাজক লৈ সমগ্ৰ মানৱ জাতিয়ে গৌৰৱ কৰিব পাৰিব। We who were outlaws not so long ago have today been given the rare privilege to be the host to the nations of the world on our own soil. এতিয়া ইয়াৰ আগলৈকে যিহেতু চাউথ আফ্ৰিকাত বৰ্ণবৈষম্য চলি আছিল, শ্বেতাংগসকলে কৃষ্ণাংগসকলক বেয়া ব্যৱহাৰ কৰিছিল, অত্যাচাৰ উৎপীড়ন কৰিছিল, তাৰ কাৰণে গোটেই পৃথিৱীৰ মানুহে পৃথিৱীৰ আনবিলাক দেশে চাউথ আফ্ৰিকাৰ ওপৰত কেতবোৰ নিষেধাজ্ঞা প্ৰয়োগ কৰিছিল, সেইকাৰণে তেওঁলোকক আউটলজ বুলি কোৱা হৈছে। অলপ দিনৰ আগলৈকে বিশ্বৰ আনবোৰ দেশৰ কাৰণে চাউথ আফ্ৰিকা আছিল আউটলজ, কিন্তু এতিয়া নেলছন মেণ্ডেলাৰ দল গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হোৱাৰ লগে লগে বিভিন্ন দেশৰ মানুহ আহি তাত ভিৰ কৰিছেহি আৰু তেওঁলোকে যে অতিথি আপ্যায়ন কৰিবলৈ পাইছে, এইটোকে নেলছন মেণ্ডেলাই ৰেয়াৰ প্ৰিভিলেজ বুলি কৈছে, অতি দুৰ্লভ সুবিধা। We thank all our distinguished international guests for having come to take possession with the people of our country of what is after all a common victory for justice, for peace, for human dignity. Dignity মানে হ'ল মৰ্যাদা। যে আজি আমি গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হৈ আমি ন্যায়, শান্তি আৰু মানুহৰ মৰ্যাদাৰ হৈ জয় সাব্যস্ত কৰিলোঁ আৰু সেই জয়ত আপোনালোকে আনন্দ কৰিবলৈ আহি আমাক কৃতাৰ্থ কৰিছে, আমি কৃতজ্ঞ হৈছোঁ। We have at last achieved our political emancipation. Emancipation মানে মুক্তি, আমি ৰাজনৈতিকভাৱে এতিয়া মুক্ত। We pledged ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. এতিয়া কি হ'ল, তেওঁলোকে ৰাজনৈতিকভাৱে শ্বেতাংগসকলৰ দমনমূলক শাসনৰ পৰা তেওঁলোক মুক্ত হ'ল, কিন্তু তথাপিও তেওঁলোকে বহুত ক্ষেত্ৰত তেওঁলোকৰ নিজকে মুক্ত কৰিব লগা আছে। সেইবোৰ হ'ল যে বহুত বছৰ ধৰি দমনমূলক শাসনৰ বলি হোৱা তেওঁলোকৰ মানুহখিনি, কৃষ্ণাংগ মানুহখিনিয়ে এতিয়াও দৰিদ্ৰতাৰ বন্দী,
তেওঁলোক অতি দৰিদ্ৰ, ডিপ্ৰাইভেশ্যন, তেওঁলোক বঞ্চিত, ছাফাৰিং, দুখ কষ্টৰে জৰ্জৰিত, জেণ্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন, লিংগ বা অন্য ধৰণৰ বৈষম্যৰ ভুক্তভোগী। এতিয়া নেলছন মেণ্ডেলাই কৈছে যে আমাৰ নতুন চৰকাৰে এই মানুহখিনিক এই ধৰণৰ বন্দেজবিলাকৰ পৰা, বান্ধোনবিলাকৰ পৰা, দৰিদ্ৰতাই হওক, বঞ্চনাই হওক, দুখ কষ্টই হওক, অসমতাই হওক, বৈষম্য হওক, এই সকলোবোৰৰ পৰা মুক্ত কৰিব। Never, never and never again shall it be that this beautiful land will again experience the oppression of one by another. আমাৰ দেশত ইমান ধুনীয়া দেশখনত কেতিয়াও আৰু কোনেও কাকো অপ্ৰেছ নকৰে, কোনেও কাকো টৰ্চাৰ নকৰে, কোনেও কাকো অত্যাচাৰ নকৰে, দমন নকৰে। The sun shall never set on so glorious a human achievement. যে ইমান সুন্দৰ এতিয়া এটা কৃতিত্ব যেন কেতিয়াও গৰিমা লোপ নাপায়। Let freedom reign, God bless Africa. স্বাধীনতাৰ জয় হওক, আফ্ৰিকাক ভগৱানে আশীৰ্বাদ কৰক। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. তোমালোকে আমাৰ 26 জানুৱাৰী পেৰেড চোৱা নে? তেতিয়া কি হয়, আকাশত জেট বিমানবিলাকেও বিভিন্ন খেল দেখুৱায়, হয়নে নহয়? সেইদিনাখন নেলছন মেণ্ডেলাৰ শপত গ্ৰহণ অনুষ্ঠানতো চাউথ আফ্ৰিকাৰ এয়াৰফ'ৰ্চে বিভিন্ন খেল দেখুৱালে। অলপ সময়ৰ পিছত তেওঁলোকে বহি থকাৰ পৰাই আকাশলৈ চাই বিস্ময়ত হতবাক হৈ গৈছে। কি দেখিছে তেওঁলোকে যে চাউথ আফ্ৰিকাৰ জেট বিমানবিলাক, হেলিকপ্টাৰবিলাক আৰু ট্ৰুপ কেৰিয়াৰ সৈন্যবাহিনী কঢ়িওৱা বিমানবিলাকে ৰোড মানে গৰ্জন কৰি সুন্দৰ আকৃতিৰে বিভিন্ন শ্বেপত ডিজাইন বনাই ওপৰেদি উৰি গৈছে। It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. এই যে প্ৰদৰ্শনটো হৈছে, এই প্ৰদৰ্শনটো অতি সূক্ষ্ম দক্ষতাৰ প্ৰদৰ্শন বা চাউথ আফ্ৰিকাৰ সৈন্যবাহিনীৰ প্ৰদৰ্শন মাথো নহয়। ই হ'ল সেই সৈন্যবাহিনীৰ গণতন্ত্ৰৰ প্ৰতি লয়েলটি, ভক্তি, তাৰ প্ৰদৰ্শন। এনেকুৱা এখন চৰকাৰৰ প্ৰতি তেওঁলোকে লয়েলটি দেখুৱাব যিখন মুক্তভাৱে আৰু ন্যায়সংগতভাৱে নিৰ্বাচিত হৈছে। অৰ্থাৎ নেলছন মেণ্ডেলাৰ চৰকাৰৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি চাউথ আফ্ৰিকাৰ মিলিটাৰী ফ'ৰ্চে, সামৰিক বাহিনীয়ে সেই প্ৰদৰ্শনটো ৰাখিছিলে। Only moments before, the highest generals of the South African Defense Force and Police, their chests bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. মাত্ৰ কিছু সময় আগতে চাউথ আফ্ৰিকাৰ প্ৰতিৰক্ষা বিভাগৰ বিষয়ববীয়াই আৰু পুলিচে তেওঁলোকৰ বুকুত মেডেলছবিলাক আঁৰি থোৱা আছে। মানে তেওঁলোক অতি প্ৰতিভাৱান বা অতি শক্তিশালী বীৰ সৈন্যবাহিনীৰ মুৰব্বী। তেওঁলোকে নেলছন মেণ্ডেলাক চেলুট কৰি তেওঁলোকৰ আনুগত্য প্ৰকাশ কৰি গৈছে। কিন্তু লগতে নেলছন মেণ্ডেলাই এটা কথা কৈছে যে I was not unmindful of the fact that so many years before they would not have saluted but arrested me. তেওঁ কৈছে যে আজি তেওঁলোকে মোক চেলুট মাৰিছে, কিন্তু বছৰমানৰ আগতে হোৱা হ'লে তেওঁলোকে মোক কেতিয়াও চেলুট নামাৰিলেহেঁতেন, তেওঁলোকে মোক এৰেষ্টহে কৰিলেহেঁতেন। কাৰণ নেলছন মেণ্ডেলাই সেই সময়ত যি শ্বেতাংগ চৰকাৰ চলি আছিল, সেই চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছিল। Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. South Africar নতুন পতাকাখনৰ ৰং আছিল ক'লা, ৰঙা, সেউজীয়া, নীলা আৰু সোণালী। আৰু এতিয়া কেইখনমান ইম্পালা জেট বিমানে ভি আকৃতিত সেই ৰংকেইটাৰ ধোঁৱা এৰি এটা সুন্দৰ প্ৰদৰ্শন কৰিলে।
This day was symbolized for me by the playing of our two national anthems. সেই দিনাখন দুটা জাতীয় সংগীত গোৱা হৈছিল। And a vision of white singing encyclical I Africa and black singing diastem, the whole anthem of the Republic. আগৰ শ্বেতাংগসকলৰ যিটো জাতীয় সংগীত আছিল সেইটো হ'ল ডায়াষ্টেম আৰু সেইটো সেইদিনাখন গাইছিল ব্লেক পিপুলে। আনহাতে কৃষ্ণাংগসকলৰ নেশ্যনেল এন্থেম আছিল এনকচিচিকাল আই আফ্ৰিকা, সেইটো সেইদিনাখন গাইছিল শ্বেতাংগসকলে। Although that day neither group knew the lyrics of the anthem they once despised, they also know the words by heart. এতিয়া তাৰ আগলৈকে সেইদিনাৰ আগলৈকে ইটোৱে সিটো পাৰ্টিক ঘৃণা কৰিছিল আৰু সেইকাৰণে অতি স্বাভাৱিক যে তেওঁলোকে সেই জাতীয় সংগীতকেইটাৰ অৰ্থ কৃষ্ণাংগসকলে শ্বেতাংগসকলৰ গীতটোৰ অৰ্থ আৰু শ্বেতাংগসকলে কৃষ্ণাংগসকলৰ জাতীয় সংগীতটোৰ অৰ্থ অকণো নুবুজিছিল। কিন্তু নেলছন মেণ্ডেলাই আশা পোষণ কৰিছে যে সোনকালে তেওঁলোকে সেইখিনি শিকি ল'ব পাৰিব। On the day of the inauguration, I was overwhelmed with a sense of history. চৰকাৰ গঠনৰ আৰম্ভণিৰ দিনাখন নেলছন মেণ্ডেলাৰ আৱেগত অভিভূত হৈছিল কি কাৰণে তেওঁৰ বুৰঞ্জীৰ কথা মনত পেলায়। In the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned peoples of South Africa patched up all their references and erected a system of racial domination against the dark-skinned people of their own land. ইয়াৰ অৰ্থটো আমি এপাৰ্থিড শব্দটোৰ পিছত পাম। এপাৰ্থিডৰ অৰ্থটোৱে হৈছে যে system of racial domination against the dark-skinned people. নেলছন মেণ্ডেলাই মনত পেলাইছে কেনেকৈ তিক্ততাদায়ক এংলো-বোৱাৰ যুদ্ধ শেষ হোৱাৰ পিছতে নেলছন মেণ্ডেলাৰ তেতিয়া জন্ম হোৱাই নাই। চাউথ আফ্ৰিকাৰ শ্বেতাংগসকলে তেওঁলোকৰ মাজত থকা সকলো পাৰ্থক্য আঁতৰাই এটা নতুন ছিষ্টেমৰ আৰম্ভণি কৰিলে। সেই ছিষ্টেমটো হ'ল যে নিজৰ দেশৰে কৃষ্ণাংগ কলাচালৰ লোকসকলৰ ওপৰত তেওঁলোকে প্ৰভুত্ব বিস্তাৰ কৰিব। এটি হ'ল এপাৰ্থিড ছিষ্টেম। The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. আৰু ইয়াৰ ফলত তেওঁলোকে যিটো ষ্ট্ৰাকচাৰ গঢ় দিলে সেইটো হ'ল গোটেই পৃথিৱীৰ আটাইতকৈ ক্ৰুৱেল, আটাইতকৈ বেয়া, আটাইতকৈ অমানৱীয় সমাজ। Now in the last decade of the 20th century and my own 8th decade as a man, that system had been overturned forever. এতিয়া নেলছন মেণ্ডেলাই কৈছে যে বিংশ শতিকাৰ লাষ্ট ডেকেডত শেষৰ দশকত আৰু ময়ো যেতিয়া 80 দশকত তাৰমানে নেলছন মেণ্ডেলাৰ তেতিয়া 80 পাৰ হৈ গৈছে বয়স। সেই সময়ত তেওঁলোকে সেই পুৰণা এপাৰ্থিড ছিষ্টেমটো আঁতৰাই পেলালে, উফৰাই পেলালে and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. আৰু সেই ছিষ্টেমৰ ঠাইত এপাৰ্থিড ছিষ্টেমৰ ঠাইত তেওঁলোকে এনেকুৱা এখন চৰকাৰ স্থাপন কৰিছে য'ত মানুহৰ ছালৰ ৰং লৈ পেলাই তেওঁলোকক অধিকাৰ বা স্বাধীনতা দিয়া নহয়। মানে বৰ্ণ বৈষম্যক তেওঁলোকে সম্পূৰ্ণৰূপে চাউথ আফ্ৰিকাৰ পৰা বিদায় দিলে। That they had come about through the unimaginable sacrifices of thousands of my people. কিন্তু এই দিনটো অতি সহজে অহা নাই। নেলছন মেণ্ডেলাই অতি কৃতজ্ঞতাৰে মনত পেলাইছে যে তেওঁৰ দেশৰ এই যে পৰিৱৰ্তন আহিছে, এই পৰিৱৰ্তনটো অহাৰ মূলতে তেওঁৰ দেশৰ হাজাৰ হাজাৰ মানুহৰ অকল্পনীয় ছেক্ৰিফাইচ, আত্মবলিদান। People whose suffering and courage can never be counted or repaid. যিখিনি মানুহৰ দুখ কষ্টৰ আৰু সাহসৰ কেতিয়াও হিচাপ ল'ব নোৱাৰি বা তেওঁলোকৰ ঋণো পৰিশোধ কৰিব নোৱাৰি। I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. নেলছন মেণ্ডেলাই অনুভৱ কৰিছে যে তেওঁ নিশ্চয় তেওঁৰ আগে আগে যিসকল দেশপ্ৰেমী পাৰ হৈ গৈছে তেওঁলোকৰ সমষ্টিহে।
That long and noble line ended. সেই দীঘলীয়া আফ্ৰিকান পেট্ৰিয়টসকলৰ লাইনটো শেষ হৈছে and now began again with me আৰু নেলছন মেণ্ডেলাৰ লগতে আকৌ আৰম্ভ হৈছে তাৰমানে he is one of the African patriots. I was pained that I was not able to thank them. নেলছন মেণ্ডেলা অতি কষ্ট পাইছে দুখ পাইছে যে তেওঁ সেই মানুহখিনিক এতিয়া কৃতজ্ঞতা জনাব পৰা নাই and that they were not able to see what their sacrifices had wrought. Already those people are past. They are no more. সেই মানুহখিনি ইতিমধ্যে মৃত্যুমুখত পৰিছে বা সেইখিনি মানুহে নিজকে আত্মবলিদান দিছে গতিকে নেলছন মেণ্ডেলাই সোঁশৰীৰে তেওঁলোকক কৃতজ্ঞতা জনাব পৰা নাই বা তেওঁলোকে যে তেওঁলোকৰ আত্মবলিদানে চাউথ আফ্ৰিকাৰ ভাগ্যলৈ কি আনিছে সেইখিনি যে দেখিবলৈ পোৱা নাই সেয়ালৈও নেলছন মেণ্ডেলাই দুখ প্ৰকাশ কৰিছে The policy of apartheid created a deep and lasting wound in my country and my people. এই এপাৰ্থিভ ছিষ্টেমটো আগতে ক'লোঁ যে যিটো ৰেচিয়েল ডমিনেশ্যন বৰ্ণবৈষম্য সেই বৰ্ণবৈষম্যই তেওঁৰ দেশত আৰু তেওঁৰ মানুহৰ অন্তৰত বৰ দকৈ এটুকুৰা ঘাঁৰ সৃষ্টি কৰিলে All of us will spend many years, if not generations, recovering from that profound hurt. সেই profound মানে হ'ল deep গভীৰ ক্ষত টুকুৰা হিল হওঁতে ভাল হ'বলৈ হ'লে তেওঁলোকৰ বহুত বছৰ আকৌ লাগি যাব But the decades of oppression and brutality had another unintended effect. কিন্তু তেওঁ এতিয়া এটা ধনাত্মক দিশৰ প্ৰতিও আলোকপাত কৰিছে তেওঁ কৈছে যে ইমান বছৰ তেওঁলোকে যি দমনৰ সন্মুখীন হ'ল শোষণ বা ব্ৰুটেলিটি মানে হ'ল নিষ্ঠুৰতাৰ সন্মুখীন হ'ল সি আকৌ গম নোপোৱাকৈ অন্য এটা ৰিজাল্টটো আনিলে and that it produced the Oliver Tambos, the Walter Sisulu's, the Sif Lutulis, the Yusuf Dadus, the Bram Fishers, the Robert Sobukes of our time. এই যে নামখিনি দিছে কাষত তোমালোকৰ ফটো দিয়া আছে কিতাপৰ পৰা মই এইটো উদ্ধৃত কৰি দিছোঁ অলিভাৰ টেম্বো ৱাল্টাৰ চিচুলু ষ্টিভ লুথুলি ইউচুফ ডাডু ব্ৰাম ফিচাৰ্ছ ৰবাৰ্ট চবুকুৱেজ These were the patriots of South Africa who fought against the racial discrimination or apartheid system. এই দেশপ্ৰেমিক কেইজনৰ নিচিনা অনেক দেশপ্ৰেমিকৰ জন্ম দিলে এই racial discriminationটোৱে Men of such extraordinary courage, wisdom and generosity that their like may never be known again. এই মানুহকেইজন আছিল ইমানেই অসাধাৰণ সাহস জ্ঞান আৰু বদান্যতাৰ প্ৰতীক যে তেওঁলোকৰ নিচিনা মানুহ আৰু পাবলৈ নাই Perhaps it requires such depths of oppression to create such heights of character. চৰিত্ৰৰ এনেকুৱা উত্তৰণ ঘটাবলৈ হ'লে নিশ্চয় দমন শোষণৰ মাত্ৰাটো অতি গভীৰ হ'ব লাগিব My country is rich in the minerals and gems that lie beneath its soil. South Africaৰ মাটিত প্ৰাকৃতিক সম্পদ যথেষ্ট আছে যথেষ্ট মিনাৰেলছ আছে মণিমুকুতা আছে জেমছ আছে খনিজ পদাৰ্থ আছে But I have always known that its greatest wealth is its people. কিন্তু মই জানো যে South Africaৰ আটাইতকৈ ডাঙৰ সম্পত্তি হ'ল ইয়াৰ মানুহখিনি Finer and truer than the purest diamonds. আৰু সেই মানুহখিনিক নেলছন মেণ্ডেলাই কাৰ লগত তুলনা কৰিছে যে আটাইতকৈ বিশুদ্ধ হীৰাটোতকৈও এই মানুহখিনি বেছি বিশুদ্ধ আৰু বেছি সত্য It is from these comrades in struggle that I learned the meaning of courage. নেলছন মেণ্ডেলাই স্বীকাৰ কৰিছে যে কমৰেডছ মানে হ'ল সতীৰ্থ তেওঁ যি সংগ্ৰাম কৰিছিলে সেই সংগ্ৰামৰ সতীৰ্থসকলৰ পৰাই তেওঁ সাহসৰ অৰ্থটো বুজি পালে Time and again I have seen men and women risk and give their lives for an idea. মই বাৰে প্ৰতি দেখা পাইছিলোঁ কেনেকৈ পুৰুষে মহিলাই তেওঁলোকৰ জীৱন ত্যাগ কৰিছিল এটা ধাৰণাৰ পিছত ঘূৰি I have seen men stand up to attacks and torture without breaking, showing a strength and resilience and defies the imagination. মই দেখিছিলোঁ কেনেকৈ মানুহে অত্যাচাৰৰ সন্মুখীন হৈও ভাগি পৰা নাছিল কেনেকৈ এনেকুৱা এক শক্তি দেখুৱাইছিল ৰেচিলিয়েন্স মানে হ'ল স্থিতিস্থাপকতা গুণ আকৌ আগৰ অৱস্থালৈ আহিব পৰা গুণ মানে কোনোদিনে তেওঁলোকে ভাঙি পৰা নাছিল ইমান অত্যাচাৰৰ সন্মুখীন হৈ সশস্ত্ৰ বা অহিংস নেলছন মেণ্ডেলা অহিংস আছিল দেই অহিংস সংগ্ৰামীসকলে কেতিয়াও
পুলিচৰ দমন বা শ্বেতাংগ চৰকাৰৰ দমন উৎপীড়নৰ সন্মুখীন হৈ কেতিয়াও ভাগি পৰা নাছিল, হতাশ হোৱা নাছিল। I learned that courage was not the absence of fear. মই শিকিলোঁ যে সাহসৰ অৰ্থ এইটো নহয় যে য'ত ভয় নাথাকে, but the triumph over it. সাহসৰ অৰ্থ হ'ল ভয়ক জয় কৰা। The brave man is not he who does not feel afraid. সাহসী মানুহ সেইজন নহয় যিজনে ভয় অনুভৱ নকৰে, but he who conquers that fear. সেইজনহে সাহসী মানুহ যিজনে ভয়ক জয় কৰিছে। No one is born hating another person because of the color of his skin or his background or his religion. এতিয়া এই যে মানুহৰ মাজত বৰ্ণবৈষম্যৰ সৃষ্টি হৈছে, মানুহে ইজনে সিজনক নিজৰ কালাৰৰ কাৰণে ঘৃণা কৰে বা তেওঁলোকৰ বেকগ্ৰাউণ্ডটো কিবা তেওঁলোকৰ ধৰ্মক লৈ ঘৃণা কৰে, এই যে মানুহৰ মাজত পাৰস্পৰিক ঘৃণাটো, সেই ঘৃণাটো কিন্তু মানুহে জন্মতে লৈ নাহে। People must learn to hate. নেলছন মেণ্ডেলাই বিশ্বাস কৰে যে মানুহে আচলতে ঘৃণা কৰিবলৈ শিকে। And if they can learn to hate, they can be taught to love. For love comes more naturally to the human heart than its opposite. নেলছন মেণ্ডেলাই বিশ্বাস কৰে যে যদিহে তেওঁলোকে ঘৃণা কৰিবলৈ শিকিব পাৰে, তেনেহ'লে তেওঁলোকে ভাল পাবলৈও শিকিব পাৰিব। কিয়নো লাভ ইজ মোৰ নেচাৰেল টু হিউমেন হাৰ্ট। মানুহৰ অন্তৰত প্ৰেমৰ অনুভূতিটো বেছি স্বাভাৱিক, ঘৃণাটো কেতিয়াও স্বাভাৱিক নহয়। ইভেন ইন দ্য গ্ৰিমেষ্ট টাইমছ ইন প্ৰিজন, নেলছন মেণ্ডেলাক বহুত বছৰ ধৰি জেলত থোৱা হৈছিলে। জেলত তেওঁৰ আটাইতকৈ দুৰ্দশা দিনবিলাকতো, আটাইতকৈ গ্লুমি দিনবিলাকতো, when my comrades and I were pushed to our limits, যেতিয়া তেওঁলোকক একেবাৰে সহ্যৰ শেষ সীমালৈকে উৎপীড়ন কৰা হৈছিলে, অত্যাচাৰ কৰা হৈছিলে, I would see a glimmer of humanity in one of the guards. কোনোবা সময়ত কোনোবা এজন গাৰ্ডৰ মাজত তেওঁ অলপ হ'লেও মানৱতাৰ চমকনি দেখা পাইছিলে, ক্ষীণ এটা ৰেঙনি দেখা পাইছিলে। Perhaps just for a second, হয়তো কেতিয়াবা এক ছেকেণ্ডৰ কাৰণে, কাৰণ তেওঁলোকক যেতিয়া বৰ্বৰভাৱে অত্যাচাৰ কৰি থকা হৈছিলে জেলৰ ভিতৰত, তেতিয়া হয়তো কোনোবা এজন গাৰ্ডে আৰু হ'ব যথেষ্ট দিয়া হৈছে বুলি ৰখাই দিছিলে বা এবাৰ হ'লেও তেওঁৰ হাতখন কঁপিছিলে মাৰিবলৈ। এনেকুৱা ধৰণতে নেলছন মেণ্ডেলাই তেওঁৰ সেই মানুহজনৰ মনত থকা মানৱীয়তা গুণটো অকণমান দেখা পাইছিলে। But it was enough to reassure me and keep me going. আৰু সেয়াই তেওঁক প্ৰেৰণা দিছিলে, তেওঁক বিশ্বাস জন্মাইছিলে যে আশা আছে, মানৱীয়তা জীয়াই আছে, আৰু এনেদৰে তেওঁ জীৱনটো আগবঢ়াই নিবলৈ প্ৰেৰণা পাইছিলে। Man's goodness is a flame that can be hidden but never extinguished. মানুহৰ মাজত যি সততা গুণ আছে, ভাল ভাৱ আছে, সেইটোৱে একোৰা শিখাৰ নিচিনা, যিটো লুকাই থাকিব পাৰে কিন্তু যিটো কেতিয়াও নুমাই পেলাব নোৱাৰি। অৰ্থাৎ এইটোৱে যে মানুহৰ অন্তৰত ভাল গুণবোৰ সদায় আছে, আৰু সেই ভাল গুণবিলাকক যদি এপ্ৰ'চ কৰা যায়, তেওঁলোকক লাভ কৰিবলৈ শিকাব পৰা যায়, তেওঁলোকক মানুহক ভাল পাবলৈ তেওঁলোকৰ মনত মানৱীয় গুণবোৰ জগাই তুলিব পৰা যায়। In life, every man has two obligations. মানুহৰ জীৱনত দুটা কৰ্তব্য আছে। Obligations to his family, to his parents, to his wife and children. প্ৰথম অব্লিগেশ্যনটো হ'ল তেওঁৰ পৰিয়ালৰ প্ৰতি, তেওঁৰ মাক দেউতাক, তেওঁৰ পত্নী, তেওঁৰ ল'ৰা ছোৱালীৰ প্ৰতি। And he has an obligation to his people, his community, his country. আৰু আনটো কৰ্তব্য হ'ল তেওঁৰ মানুহখিনিৰ প্ৰতি, তেওঁৰ সম্প্ৰদায়টো, তেওঁৰ দেশখনৰ প্ৰতি। মানে প্ৰত্যেকজন মানুহেই তেওঁৰ দেশৰ প্ৰতি আৰু তেওঁৰ নিজা ফেমিলিটোৰ প্ৰতি কৰ্তব্য পালন কৰিবলগীয়া হয়। In a civil and human society, each man is able to fulfill those obligations according to his own inclinations and abilities. এতিয়া এখন সভ্য সমাজত, মানৱীয় সমাজত প্ৰত্যেকজন মানুহেই তেওঁৰ ৰাপ ৰুচি অভিৰুচি অনুসৰি তেওঁৰ সক্ষমতা অনুযায়ী এই কৰ্তব্যবোৰ পালন কৰিবলৈ সক্ষম। But in a country like South Africa, it is almost impossible for a man of birth and color to fulfill both of those obligations. কিন্তু তেওঁ কৈছে চাউথ আফ্ৰিকাৰ নিচিনা এখন দেশত কিন্তু মোৰ নিচিনা ৰঙৰ মানুহৰ, মানে কৃষ্ণাংগ লোকসকলে এইবোৰ কৰ্তব্য পালন কৰা অসম্ভৱ। In South Africa, a man of color who attempted to live as a human being was punished and isolated. South Africa কৃষ্ণাংগ লোক এজনে যিজনে মানুহ হিচাপে জীয়াই থাকিব খোজে, তেওঁক শাস্তি দিয়া হৈছিল বা তেওঁক আইচলেট মানে অকলশৰীয়া কৰা হৈছিল, নিৰ্বাসন দিয়া হৈছিল।
In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. South Africa মানে যিহেতু ৰেচিয়েল ডমিনেশ্যন চলি আছিল, শ্বেতাংগ চৰকাৰৰ বিৰুদ্ধে মাত মতা মানেই হ'ল চৰকাৰৰ শত্ৰু। মানে শ্বেতাংগসকলে যি ডমিনিয়ন চলাই আছিল, যি ডমিনেশ্যন চলাই আছিল, তাৰ বিৰুদ্ধে যদি কৃষ্ণাংগ এজনে মাত মাতিবলৈ যায়, তেওঁক কি হয়, অপৰাধী সজোৱা হয়, তেওঁক ফেমিলিৰ পৰা আঁতৰাই পেলোৱা হয়। মানে এনেকুৱা হয় যে তেওঁৰ পিছত পুলিচ লাগি যায়, তেওঁক মাৰিবলৈ বিচাৰি ফুৰে, আৰু সেইকাৰণে সেই মানুহজনে আত্মগোপন কৰিব লগা হয়, তেওঁ অকলশৰীয়াকৈ থাকিব লগা হয়, তেওঁ গোপনীয়তা অৱলম্বন কৰি সংগ্ৰামীভাৱে কাৰো চকুত নপৰাকৈ লুকাই থাকিব লগা হয়। I did not in the beginning choose to place my people above my family. প্ৰথমে নেলছন মেণ্ডেলা স্বীকাৰ কৰিছে যে তেওঁ কেতিয়াও তেওঁৰ ফাদাৰ এনে সাম্প্ৰদায়িক মানুহখিনি তেওঁ নিজৰ ফেমিলিৰ ওপৰত দেখিলে যে ভবা নাছিল। তেওঁ যেতিয়া মানুহখিনি সেৱা কৰিবলৈ গৈছে, তেওঁ দেখিলে যে তেওঁ আচলতে এজন পুত্ৰ হিচাপে, এজন ভাতৃ হিচাপে, এজন পিতৃ হিচাপে বা এজন স্বামী হিচাপে তেওঁৰ পৰিয়ালৰ প্ৰতি তেওঁৰ কৰ্তব্য পালনত বাধাগ্ৰস্ত হৈছে। I was not born with a hunger to be free. স্বাধীন হ'বলৈ যিটো ভোক বা ইচ্ছা, সেই ইচ্ছাটোৰ সৈতে তেওঁ জন্ম হোৱা নাছিল, মানে জন্মতে তেওঁ সেই ইচ্ছাটো লৈ অহা নাছিল। I was born free. তেওঁ জন্ম হওঁতে তেওঁ এজন মুক্ত মানুহ। Free in every way that I could know. তেওঁ জনা ধৰণে তেওঁ সকলো ফালৰ পৰা মুক্ত। Free to run in the fields near my mother's hut. তেওঁ মাকৰ জুপুৰিটোৰ কাষৰ খেতি পথাৰত দৌৰি ফুৰিবলৈ তেওঁ মুক্ত আছিল। Free to swim in the clear stream that ran through my village. তেওঁ গাঁৱৰ মাজেৰে বৈ যোৱা সৰু নদীখনত তেওঁ সাঁতুৰি নাদুৰি থাকিবলৈ তেওঁ মুক্ত আছিল। Free to roast maize under the stars and ride the broad backs of slow moving bulls. আনকি ৰাতি তেওঁ গোমধান পুৰি খাবলৈ বা লাহে লাহে যোৱা বলদ গৰুৰ পিঠিত উঠি যাবলৈ তেওঁ এইবোৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধ্যবাধকতা অনুভৱ কৰা নাছিল। তেওঁ আছিল ফ্ৰী। As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. মই যিমান দূৰলৈকে মোৰ দেউতা আৰু মোৰ জাতিটোৰ প্ৰথাবিলাক মানি চলিছিলোঁ, এবাইড মানে মানি চলিছিলোঁ, তেতিয়ালৈকে মই মানুহৰ বা ভগৱানে বনোৱা আইনবিলাকে কষ্ট দিয়া নাছিল। It was only when I began to learn that my boyhood freedom was an illusion, when I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. কিন্তু লাহে লাহে তেওঁ যেতিয়া ডাঙৰ হৈ আহিলে, তেওঁ বুজি পালে যে সৰুকালত তেওঁ যি ফ্ৰীডম পাইছিলে সেইখিনি আচলতে মায়া, ইলিউজন মানে মায়া, নট হেভিং ৰিয়েল এক্সিষ্টেঞ্চ, আচল অস্তিত্ব নাই। যেতিয়া তেওঁ ডেকা বয়সত অনুভৱ কৰিলে যে তেওঁৰ পৰা আচলতে স্বাধীনতা কাঢ়ি লোৱা হৈছে, তেতিয়াই তেওঁ স্বাধীনতাক বিচাৰিবলৈ আৰম্ভ কৰি দিলে। At first as a student, I wanted freedom only for myself. প্ৰথম ছাত্ৰ হিচাপে তেওঁ নিজৰ কাৰণে মাথো স্বাধীনতা বিচাৰিছিল। The transitory freedoms of being able to stay out at night, read what I pleased and go where I chose. সেইখিনি তেওঁ কৈছে ট্ৰানজিটৰী ফ্ৰীডম। ট্ৰানজিটৰী মানে ক্ষণস্থায়ী। সেই ফ্ৰীডমবোৰ কেনেকুৱা আছিল যে ৰাতি তেওঁ বাহিৰত থাকিবলৈ বিচৰা ফ্ৰীডম, যি কিতাপ মন যায় সেইখন কিতাপ পঢ়িবলৈ ইচ্ছা, সেইটো ফ্ৰীডম, যলৈকে মন যায় তলৈ যাবলৈ স্বাধীনতা লাগে, এইখিনি স্বাধীনতাহে তেওঁ বিচাৰিছিল। মানে নিজৰ মনৰ মতে জীয়াই থাকিবলৈ যিখিনি স্বাধীনতা লাগে এটা সৰু ছাত্ৰ এজনক, সেইখিনি তেওঁ বিচাৰিছিল। Later as a young man in Johannesburg, I yearned for the basic and honorable freedoms of achieving my potential, of earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. আৰু জোহানেছবাৰ্গত, চাউথ আফ্ৰিকাৰ এখন চিটি, য'ত সেই জোহানেছবাৰ্গৰ ইউনিভাৰ্চিটিত পঢ়িবলৈ যাওঁতে তেওঁ কিছুমান বেছিক প্ৰাথমিক ফ্ৰীডম বিচাৰিলে। সেইখিনি হ'ল তেওঁ নিজকে প্ৰতিষ্ঠা কৰাৰ স্বাধীনতা, তেওঁৰ লাইভলিহুড আৰ্ণ কৰাৰ স্বাধীনতা, বিয়া কৰোৱাৰ স্বাধীনতা, পৰিয়াল এটা হোৱাৰ স্বাধীনতা, যিখিনি স্বাধীনতা আচলতে কোনেও বাধা দিব নোৱাৰে। But then I slowly saw that not only was I not free, but my brothers and sisters were not free. সেইবোৰ স্বাধীনতা বিচাৰিবলৈ যাওঁতে তেওঁ অনুভৱ কৰিলে যে কেৱল তেওঁৱেই নহয়, আনকি তেওঁৰ
ভাতৃভগ্নীসকলো তাৰমানে যিসকল ক'লা কৃষ্ণাংগ লোক সেই সকলো কোনোৱেই মুক্ত নাছিল, স্বাধীন নাছিল। I saw that it was not just my freedom that was curtailed মানে কৰ্তন কৰা, but the freedom of everyone who looked like I did. কৈছে অকল কেৱল মোৰেই স্বাধীনতা খৰ্ব হোৱা নাছিল, মোৰ নিচিনা আন সকলো কৃষ্ণাংগ লোকৰে স্বাধীনতা খৰ্ব কৰা হৈছিল। That is when I joined the African National Congress, and that is when the hunger of my own freedom became the greater hunger for the freedom of my people. সেয়া তেতিয়া ঘটনা যেতিয়া তেওঁ আফ্ৰিকাৰ নেশ্যনেল কংগ্ৰেছত জইন কৰিছিল, তেতিয়া তেওঁ নিজৰ স্বাধীনতাতকৈও সাধাৰণ মানুহৰ যিখিনি চাউথ আফ্ৰিকাৰ কৃষ্ণাংগ লোকসকলৰ স্বাধীনতাৰ বিষয়েহে তেওঁ বেছি বিচাৰিছিল। It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life. এই যিটো তেওঁৰ মানুহখিনিৰ মৰ্যাদা আৰু আত্মসন্মানেৰে জীয়াই থকাৰ প্ৰতি তেওঁৰ আগ্ৰহ, সেই আগ্ৰহটোৱে তেওঁ কি কৰিলে, ট্ৰান্সফৰ্ম দ্য ফ্ৰাইটেন য়ং মেন ইনটু এ বল্ড ওৱান। তেওঁৰ প্ৰথমতে তেওঁ এজন ভয়াতুৰ ডেকা ল'ৰা আছিল, সেই ভয়াতুৰ ডেকা ল'ৰাৰ পৰা তেওঁক এজন সাহসী মানুহত পৰিণত কৰিলে। দ্য ড্ৰপ এ ল এবাইডিং এটৰ্নি টু বিকাম এ ক্ৰিমিনেল, আনকি আইন মানি চলা মানুহ এজনক এজন ক্ৰিমিনেল অৰ্থাৎ অপৰাধীত পৰিণত কৰিলে। দ্য টাৰ্ণ এ ফেমিলি লাভিং হাজবেণ্ড ইনটু এ মেন উইদাউট এ হোম, পৰিয়াল ভাল পোৱা মানুহ এজনক ঘৰৰ পৰা দূৰত থকা মানুহ এজনত পৰিণত কৰিলে। That forced a life loving man to live like a monk, জীৱন ভাল পোৱা মানুহ এজনক এজন সন্যাসীৰ নিচিনাকৈ জীয়াই থাকিবলৈ বাধ্য কৰিলে। তাৰমানে নিজৰ কৃষ্ণাংগ মানুহখিনিৰ স্বাধীনতা বিচাৰিবলৈ গৈ তেওঁ চৰকাৰৰ ৰোষত পৰিল, তাৰ ফলত তেওঁ আত্মগোপন কৰিব লগা হ'ল, তাৰ ফলত তেওঁ পৰিয়ালৰ পৰা বিচ্ছিন্ন হ'বলগীয়া হ'ল, লুকাই ফুৰিব লগা হ'ল, আৰু তেওঁ সাহসেৰে সংগ্ৰাম কৰি যাবলগীয়া হ'ল। এইখিনিয়ে তেওঁৰ জীৱনলৈ এটা বিৰাট পৰিৱৰ্তন আনিলে। I am no more virtuous of self-sacrificing than the next man. মই এইটোকে ক'বলৈ নাযাওঁ যে মোৰ লগত থকা আনবিলাকতকৈ মই বেছি আত্মবলিদানকাৰী আছিলোঁ। But I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. তেওঁ কৈছে যে যেতিয়া মই গম পালোঁ যে মোৰ মানুহখিনি, মোৰ নিচিনা কৃষ্ণাংগ মানুহখিনি অকণো স্বাধীন নহয়, তেতিয়ালৈকে মই যিখিনি সামান্য ফ্ৰীডম পাইছিলোঁ সেইখিনিও মই এনজয় কৰিব নোৱাৰা হ'লোঁ। আমি গম পাইছোঁ যে হি ৱাজ এ পেট্ৰিয়ট। নেলছন মেণ্ডেলাই তেওঁ দেশক ইমান ভাল পাইছিলে, তেওঁ মানুহখিনিক ইমান ভাল পাইছিলে যে সেইখিনিৰ কাৰণে তেওঁ নিজে পোৱা যিখিনি সুবিধা সেইখিনিও তেওঁ এনজয় কৰিব পৰা হোৱা নাছিল। ফ্ৰীডম ইজ ইনডিভিজিবল। দ্য চেঞ্জ অন এনি ওৱান অফ মাই পিপল ৱেৰ দ্য চেঞ্জ অন অল অফ দেম। দ্য চেঞ্জ অন অল মাই পিপল ৱেৰ দ্য চেঞ্জ অন মি। তেওঁ কৈছে যে ফ্ৰীডম হ'ল অবিচ্ছিন্ন। কি কাৰণে? যে তেওঁৰ যদি মানুহখিনিৰ ভৰিত শিকলি লগোৱা আছে, ইফ দে আৰ স্লেভছ, ইফ দে আৰ আণ্ডাৰ বণ্ডেজ, যদি তেওঁলোক মুক্ত নহয়, তেতিয়াহ'লে সেই নেলছন মেণ্ডেলাও মুক্ত নহয়। আৰু যদিহে তেওঁলোকৰ এজনৰ মাজত অৰ্থাৎ নেলছন মেণ্ডেলাৰ ভৰিটো শিকলি আছে, তেতিয়াহ'লে সেই শিকলি কিন্তু তেওঁলোকৰ গোটেই মানুহখিনি আছে। তাৰমানে নেলছন মেণ্ডেলাই অনুভৱ কৰিছে যে যেতিয়ালৈকে সকলো কৃষ্ণাংগ মানুহ, প্ৰত্যেকজন কৃষ্ণাংগ মানুহ স্বাধীন নহ'ব, তেতিয়ালৈকে তেওঁ সেই স্বাধীনতা উপভোগ কৰিব নোৱাৰে। I knew that the oppressor must be liberated just as surely as the oppressed. এতিয়া যিজনে অপ্ৰেছ কৰে, যিজন দমনকাৰী, সেইজনকো স্বাধীনতাৰ প্ৰয়োজন। যেনেকৈ দমনৰ বশৱৰ্তী হোৱা ভুক্তভোগীজনো লিবাৰেট কৰা উচিত। তাৰমানে নেলছন মেণ্ডেলাৰ এটা খুব ব্ৰড আউটলুক আছে। তেওঁ কৈছে যে যিজনে দমন কৰে, দমনকাৰীজনো স্বাধীনতা পোৱা উচিত, আৰু যিজন দমনৰ ভুক্তভোগী সেইজনো যেনেকৈ মুক্ত হোৱা উচিত, তেনেকৈ অপ্ৰেছৰজনো মুক্ত হোৱা উচিত। এ মেন হু টেক্স এৱে আনাডাৰ মেনছ ফ্ৰীডম ইজ এ প্ৰিজনাৰ অফ হেট্ৰেড। এতিয়া অপ্ৰেছৰজন কিহৰ পৰা মুক্ত হ'ব লাগিব? নেলছন মেণ্ডেলাই এইখিনিতে ক্লিয়াৰ কৰি দিছে যে যিজন মানুহে আনৰ স্বাধীনতা কাঢ়ি লয়, তেওঁ আচলতে প্ৰিজনাৰ অফ হেট্ৰেড অৰ্থাৎ ঘৃণাৰ বশৱৰ্তী মানুহ, তেওঁ ঘৃণাত বন্দী। হি ইজ লকড বিহাইণ্ড দ্য বাৰ্ছ অফ প্ৰিজুডিচ এণ্ড নেৰ' মাইণ্ডেডনেছ। প্ৰিজুডিচ হ'লে অযথা ঘৃণা, আৰু নেৰ' মাইণ্ডেডনেছ হ'লে ঠেক মনোবৃত্তি। তেওঁ প্ৰিজুডিচ আৰু ঠেক মনোবৃত্তিৰ জেলত আবদ্ধ। I am not truly free if I am taking away someone else's freedom.
মই নিজেও যদি আনৰ কাৰোবাৰ স্বাধীনতা কাঢ়ি লওঁ তেতিয়াহ'লে মই কেতিয়াও সঁচা অৰ্থত মুক্ত হ'ব নোৱাৰোঁ, স্বাধীন হ'ব নোৱাৰোঁ। জাষ্ট এজ চিয়'ৰলি এজ আই এম নট ফ্ৰী ৱেন মাই ফ্ৰীডম ইজ টেকেন ফ্ৰম মি। যেনেকৈ যেতিয়া মোৰ স্বাধীনতা কোনোবাই কাঢ়ি ল'ব মই যেনেকৈ ফ্ৰী নহ'ম। অৰ্থাৎ নেলছন মেণ্ডেলাই বুজাব খুজিছে যদি কোনোবা ঘৃণাৰ দাস হৈছে তেওঁকো স্বাধীনতা ঘৃণাৰ পৰা মুক্ত কৰাৰ অতি প্ৰয়োজন। দ্য অপ্ৰেছড এণ্ড অপ্ৰেছৰ এলাইক আৰ ৰবড অফ দেয়াৰ হিউমেনিটি। এতিয়া যিজন অপ্ৰেছড দমনৰ ভুক্তভোগী আৰু যিজন অপ্ৰেছৰ যিজন দমনকাৰী তেওঁলোক দুয়োৱেই হ'ল মানৱীয়তা বৰ্জিত, তেওঁলোকৰ পৰা মানৱীয়তা কাঢ়ি লোৱা হৈছে। নেলছন মেণ্ডেলা ইয়াৰ যোগেদি বুজাব খুজিছে যে তেওঁৰ যিটো হিউমেনিটেৰিয়ান এটিটিউড মানৱতাবাদী তেওঁ সেই গুণটো দেখুৱাব খুজিছে। তেওঁ ঘৃণা অনুভৱ কৰা নাই অপ্ৰেছৰসকলৰ প্ৰতি, মাত্ৰ অপ্ৰেছৰসকলকো সঠিক জ্ঞান দিবলৈ সঠিক দিশত চকু দিবলৈহে তেওঁ আগ্ৰহ কৰিছে।